জালির হকার টুপত শিক্ষিত সমাজক লজ্জানত করা এটা ঘটনা সংঘটিত হয়েছে। মৃতকর পরিয়ালক এঘরিয়া করলে রাইজে, মৃতকর 14 ঘর আত্মীয় যাব নয় মৃতকর পরিয়াললে, সমাজে বান্ধি দিলে 1000 টকা জরিমানা। বজালির হকার টুপ গাঁৱৰ তাইনী দাস নামৰ লোকগৰাকী 21 মাৰ্চত মৃত্যু হৈছিল। তাইনী দাসৰ ভগ্নীয়ে 15 বছৰ আগতে এগৰাকী মুছলমান সম্প্ৰদায়ৰ যুৱকৰ সৈতে বিয়া হৈছিল। তাৰ পিছতে গয়া ৰাইজে মৃতকৰ ভনীয়েকক তাইনী দাসৰ ঘৰলৈ অহা বন্ধ কৰি দিলে। ককায়েক তাইনী দাসৰ মৃত্যু হোৱাত ভনীয়েক ঘৰলৈ অহাত সমাজে এনেধৰণে এঘৰীয়া কৰিলে পৰিয়ালটো। তাইনী দাসৰ 14টা পৰিয়ালৰ অজ্ঞাতে ৰাইজে এখন সভা অনুষ্ঠিত কৰি পৰিয়ালটো এঘৰীয়া কৰাৰ সিদ্ধান্ত লয়। পৰিয়ালটি ঘৰলৈ গলে 1000 টকা জৰিমনাৰ প্ৰস্তাৱ লয়। ৰাইজৰ এই কাণ্ডৰ পিছতে এতিয়া হাহাকাৰ লাগিছে পৰিয়ালটোৰ মাজত। শিক্ষিত সমাজক লজ্জানত কৰা এক ঘটনা, যি ঘটনাই বজালিয়ে নহয় সমগ্ৰ ৰাজ্যজুৰি এতিয়া সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়া। আৰু মই এই দৃশ্য দেখুৱাবলৈ লৈছোঁ, এই ঘটনাৰ সবিশেষ জানিবলৈ উপস্থিত হৈছোঁ বজালিৰ যি হকাটোপ, হকাটোপ গাঁৱত মই উপস্থিত হৈছোঁ। কি হৈছিলে প্ৰকৃত ঘটনাটো? মানে যোৱা 21 তাৰিখে সেই আমাৰ দেউতা ঢুকাল। ঢুকোৱাৰ পিছত মই সেই আমাৰ যিটো পেহী এজন আছে, পেহীজন হ'ল সেই বেলেগ এটা সম্প্ৰদায়ত সেই হৈছিল, গৈছিল বিয়া হৈ। গৈ যোৱাৰ পিছত পেহীজন সেই মৰাৰ দিনা আহিছিল চাবলৈ অহাৰ পিছদিনা অহাৰ পিছত তাই তেখেতে গৈছেও চাই মেলি গুচি গৈছে। গুচি যোৱাৰ পিছত ৰাইজে খৰি দিবলৈ গৈছে। খৰি দিবলৈ যোৱাৰ পিছত যেতিয়া খৰি দিবলৈ যোৱা গৈছে, তাৰপিছত আহিছে, ঠিকেই আছে কামখিনি। তাৰপিছত যেতিয়া যিদিনা আমি যাচাগুড়া খাওঁ না, যাচাগুড়া খোৱাৰ আগৰদিনা গাঁৱত মিটিং পাতিছে। মিটিং পাতি বোলে আমাক দুটাক অকলশৰীয়া কৰি থৈ দিছে। এতিয়া অকলশৰীয়া আমাৰ দুটা তাত যিয়ে আহে না গাঁৱৰ মানুহে, সেই তেখেতসকলে বোলে 1000 টকা ফাইন দিব লাগিব সিহঁত গাঁৱত। এইটো কোনে জনাইছে তোমালোকক? এতিয়া আমাক আৰ মুখত বেলেগ বেলেগ মুখত শুনা পাইছোঁ, কিন্তু আহি কোনো একো গাঁৱৰ মানুহে এতিয়ালৈকে কোৱা নাই। আমাৰ দেউতা কি কৰিছিলে? দেউতাৰ তাৰমানে আগৰ পৰাই বেমাৰ হৈ পৰি আছে, হোম গাৰ্ডত কাম কৰিছিল, কিন্তু আগৰ পৰাই বেমাৰ হৈ থকাৰ কাৰণে ঘৰতে আছিল। মাই বেমাৰ হৈ পৰিয়ে আছে ঘৰত। মাৰ কমচে কম 10 বছৰমান আগতেই পেৰালাইচিছ হৈছিল, সেইবাবে এতিয়াও বেমাৰ হৈ পৰিয়ে আছে। আজি যে কলেজৰ সেনেকুৱা হৈ আছে মাৰো। রঙিয়াত মুখ্যমন্ত্রী উদ্বোধন করলে 545.19 কোটি টাকার প্রকল্পর আন্তঃগাঁথনি। রঙিয়া আদর্শ চিকিৎসালয়ত উপস্থিত হয়ে নবনির্মিত ICU ভবনটি উদ্বোধন করে মুখ্যমন্ত্রী। রঙিয়ার জেলা ক্রীড়া সন্থা খেলপথারত রাজহুয়া সভাত অংশগ্রহণ করে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। সভাখনত মুখ্যমন্ত্রীগুলি ভার্চুয়ালি উদ্বোধন করে কেবাটাও প্রকল্প। এই সভাতে বাইহাটা চারিআলিত এখন নতুন উরণিয়া সেতু নির্মাণের ঘোষণা করে মুখ্যমন্ত্রীগুলি। আনহাতে এইমসর নলবারী মেডিকেল কলেজের উদ্বোধন করব প্রধানমন্ত্রীগুলি। 30 মাৰ্চ তাৰিখে আমি ছাত্ৰ দিৱস হিচাপে পালন কৰিম সমগ্ৰ ৰাজ্যতে, আৰু যিটো উপেন্দ্ৰনাথ ব্ৰহ্মৰ জন্মদিন, সেই জন্মদিনটোত ৰাজ্যিক ভিত্তিত এটা অনুষ্ঠান হ'ব আৰু মহাবিদ্যালয় আৰু বিদ্যালয় পৰ্যায়ত অনুষ্ঠান হ'ব। এডুকেশ্যন ডিপাৰ্টমেণ্টে তাৰ নটিফিকেশ্যন দিব, কিন্তু গুৱাহাটীত আমি যিখন ৰাজ্যিক ভিত্তিত অনুষ্ঠান পাতিম তাতে ছাত্ৰসকলৰ কল্যাণৰ বাবে গ্ৰহণ কৰা বহুবোৰ আঁচনিৰ সুফল আমি সিদিনাখন সেই সভাৰ পৰাই ৰাজ্যৰ ছাত্ৰ ছাত্ৰী সমাজক দিবৰ বাবে চেষ্টা কৰিম। বিশেষকৈ মই এটা এনাউন্স কৰিছিলোঁ যে পোষ্ট গ্ৰেজুয়েটত পঢ়া ছোৱালীসকলক ঘৰৰ পৰা অহা যোৱা কৰাৰ খৰচটো আমি দিম, মাহত 1000 কৰি 10000 টকা সেই পুঁজিটো আমি আগবঢ়াই দিম সিদিনাখন। ছাত্ৰ ছাত্ৰীসকলক হোষ্টেলত থাকিলে মেচ টিউচন আমি সহায় কৰোঁ, সেইটোও আমি সিদিনাখন দিম। তাৰ লগতে আমি ডিগ্ৰী পঢ়া ষ্টুডেণ্টসকলক আমি টেক্সটবুক গ্ৰান্ট এটা বাই DBT আমি দিওঁ, সেইটোও আমি সিদিনাখন দিওঁ। মাইনৰিটি স্কলাৰশ্বিপ ষ্টেটৰ আছে, নেশ্যনেলটোতো তেওঁলোকে পাই থাকে, ষ্টেটৰ আছে, সেইটোও আমি সিদিনাখন দিম। আমি চেষ্টা কৰিম যাতে 2-3 লাখ ছাত্ৰ ছাত্ৰীক সিদিনাখন আমি উপকৃত কৰিম।
হেপাহৰ ৰঙালী বিহুলৈ আৰু মাজত মাথো কেইটামান দিন আছে গতিকে তেনে অৱস্থা ঢোল পেপাৰ মাতে এতিয়া মুখৰিত হৈ পৰিছে গৰিসাগৰ ঐতিহাসিক দেৱী দৌলৰ চৌহদ গৰিসাগৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত এটা হুঁচৰি দলে গঠন কৰি আহোম ৰাজত্বকালতে স্থাপন কৰা দেৱী দৌলৰ চৌহদত বিহুৱা বিহুৱতীসকলে হুঁচৰিৰ আখৰা কৰিছে আৰু আগন্তুক ৰঙালী বিহুত মঞ্চ আৰু গৃহস্থৰ চোতালে চোতালে হুঁচৰি পৰিৱেশন কৰাৰ উদ্দেশ্য আগত ৰাখিছে কণ কণ শিশুৰ লগতে কিশোৰ কিশোৰী তথা যুৱক যুৱতীসকলেও হুঁচৰিৰ আখৰাত এনেধৰণে ব্যস্ত হৈ পৰিছে Strong the high.